এজেঞ্চিৰ পৰা আমি কেনেকৈ হায় পাম কাক কাক কি দায়িত্ব দিয়া হ'ব এইখিনি আমি আজি ফাইনেলাইজ কৰিছোঁ গুৱাহাটী মহানগৰীত আমি চাৰিটা কেছ ৰেজিষ্টাৰ কৰিছোঁ এই চাৰিওটা কেছ কনচাৰ্ণ অফিচাৰ ইন চাৰ্জ ইনভেষ্টিগেট কৰিব আৰু চাৰিওটা কৰ্ডিনেশ্যনৰ কাৰণে আৰু ছুপাৰভিজনৰ কাৰণে এটা এছ আই টি থাকিব এই এছ আই টিত আমাৰ জইণ্ট চি পি ইনচার্জ থাকব আর ওভারঅল সুপারভিশন সিপি গুহাটীর হব ঠিক তে ধরনের বেলে ডিস্ট্রিক্টত এস আই টি করা হয়েছে আর এই এস আই টি এডিশনাল এসপি ক্রাইমর নেতৃত্বত হব আর ইনভেস্টিগেট করব বাইরে আমি আজি মিডিয়া আর সোশ্যাল মিডিয়ার জড়িয়ে এটা রিলিজ আমি দিছো য'ত আমাৰ ফালৰ পৰা এনাউন্স কৰা হৈছে যে এই আই ডি সদৃশ বস্তু যিখিনি ইয়াত প্লেচ কৰা হৈছে এইখিনি কোনে বনাইছে কোনে ট্ৰাঞ্চপৰ্ট কৰিছে কোনে ইয়াত আনি প্লেচ কৰিছে তাৰ বিষয়ে যিখিনি ক্ৰেডিবল ইনফৰ্মেশ্যন দিব তেওঁলোকক আমি পাঁচ লাখ টকা পৰ্যন্ত ৰিৱৰ্ড দিম এটা মোবাইল নম্বৰো মুকলি কৰি দিয়া হৈছে এইটো অলপ পিছত আমাৰ যিখিনি ছ'চিয়েল মিডিয়া হেণ্ডেল আছে তাত আমি মুকলি কৰি দিম মোবাইল নম্বৰ থাকিব হোৱাটছএপ থাকিব টুইটাৰ ফেচবুক ইনষ্টাগ্ৰাম ইত্যাদিত যিখিনি মানুহ সদাশে ৰাইজ আমাক সহায় কৰিব বিচাৰে তেওঁলোকে ইনফৰ্মেশ্যন দিব পাৰে যিখিনি এতিয়ালৈকে ৰিভিউ কৰা হৈছে এই ৰিভিউৰ পৰা মই হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ যে এই কেছটো ডিটেক্ট হ'ব মই অসমৰ ৰাইজক মোৰ ফালৰ পৰা আশ্বাস দিছ যে আমি খুব সুকালে সেই কেসটা ডিটেক্ট করি কোন কোন মানুর অসমত এটা বিশৃঙ্খল পরিবেশ সৃষ্টি করবলে চেষ্টা করে আছে আইডেন্টিফাই করাইলক আইনগত যিখিনি ব্যবস্থা লব লাগে এইখান ব্যবস্থা লম অলরেডি এই বিষয়ে আজি ডিটেইলড ডাইরেকশনস কনসার্ন অফিসার দিয়া হয়েছে তার বাইরে উজনি অসমত অহাকালিলৈ স্পেচিয়েল ডি জি হেডকোৱাৰ্টাৰ আৰু আই জি এছ টি এফৰ এটা টিম যাব তাত অপাৰেচনেল ৰিভিউ আকৌ তেওঁলোকে কৰিব প্লাছ শিৱসাগৰ ডিষ্ট্ৰিক্টত তেওঁলোকে ইনভেষ্টিগেশ্যনত কি কি ডাইৰেকশ্যন দিব লাগে যিখিনি আজি আমি ডিছকাছ কৰিছোঁ সেইখিনি দি আহিব বাকীও ঠিক তেনেকৈ ডিষ্ট্ৰিক্ট এছ পি সকলক আজি আমি আমাৰ ফালৰ পৰা নিৰ্দেশ দি দিম কোনো পদ্য আমি অসমত শান্তিটো নষ্ট হ'বলৈ নিদিওঁ সেইটো বাবে অসম আৰক্ষী দেউৰ প্ৰতিজ্ঞ যেনেকৈ মই যোৱাকালিও কৈছিলোঁ আজিলৈকে আমি কোনো ইম্পৰ্টেণ্ট কেছ এনেকৈ হোৱা নাই য'ত আমি ডিটেক্ট কৰিব পৰা নাই সেই কেছতো আমি ঠিক তেনেদৰে নিশ্চয় ডিটেক্ট কৰিম আৰু যিখিনি মানুহে সেইটো জড়িত হৈ আছে গোটেই চেইনত প্ৰত্যেক মানুহক আইনগতভাৱে আমি উই উইল এনচিয়'ৰ দেট দে আৰ টেকিং টু টাস্ক উই উইল লিভ ন' ষ্ট'ন আনটাৰ্ণ টু এনচিয়'ৰ দেট Peace continues to prevail in Assam, and all those who are responsible for trying to destabilize Assam are taken to task. Thank you.